পিঁয়াজৰ দাম বাঢ়িছে, প্ৰতিক্ৰিয়া সৰ্বত্ৰ। এইটো অতি দুখৰ কথা যে গৰীব মানুহে আজি চলিব নোৱাৰা হৈছে। আৰু বিজেপিৰ মন্ত্ৰী MLAসকলে যেতিয়া মূল্য বৃদ্ধি হয় তেওঁলোকে তুলুঙা মন্তব্য কৰে, তেওঁলোকে কয় যে পিঁয়াজ খাব নালাগে, অন্য বস্তু খাওক। পিঁয়াজৰ দাম বাঢ়িছে, পাঁচফোৰণ ব্যৱহাৰ কৰক। পিঁয়াজটো আমাৰ ছেকেণ্ডেৰী এলিমেণ্টটো, আমি তাৰ কাৰণে পাঁচফোৰণ আছে, আমি পাঁচফোৰণো ইউজ কৰিব পাৰোঁ। বিলাহী নহ'লে টমেটো চচ খাবলৈ পৰামৰ্শ দিয়া নেতাৰ অভাৱ নাই অসমত। এনে নেতাৰ শাৰীত এইবাৰ থিয় দিছে ডিব্ৰুগড়ৰ বিধায়ক প্ৰশান্ত ফুকনে। অলপ মিতব্যয় প্ৰত্যেক মানুহে যদি গোটেই বাজেটৰ কথাটো চিন্তা কৰে, অলপ মিতব্যয় হোৱাটো অত্যন্ত প্ৰয়োজন। কেলে যদি আগতে আমি চাৰিটা পিঁয়াজ ইউজ কৰিছিলোঁ, এতিয়া অলপ এটা চিন্তা কৰিব লাগিব যে ঠিক আছে, আমি অকণমান পিঁয়াজ কমকৈ ইউজ কৰোঁ। পিঁয়াজটো আমাৰ ছেকেণ্ডেৰী এলিমেণ্টটো, আমি তাৰ কাৰণে পাঁচফোৰণ আছে, আমি পাঁচফোৰণো ইউজ কৰিব পাৰোঁ। পৰিস্থিতি সাপেক্ষে আমি চলাৰ অত্যন্ত প্ৰয়োজন আছে বুলি ভাবোঁ। পিঁয়াজৰ দাম বৃদ্ধিক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি বিধায়ক অখিল গগৈয়ে অভিযোগ তুলিছিল, আগন্তুক নিৰ্বাচনৰ পুঁজিগোটাবৰ বাবে বঢ়োৱা হৈছে পিঁয়াজৰ দাম। বিধায়ক প্ৰশান্ত ফুকনে উভতি ধৰি ক'লে, অখিল গগৈ সেই মিছলীয়া ভেড়া ৰখীয়াটোৰ দৰে, যাক এদিন কোনেও বিশ্বাসত নল'ব। এই অখিল গগৈ ডাঙৰীয়া ৰাজনৈতিকভাৱে জন্ম হওঁতে মানুহটো বেকাকৈ জন্ম হ'ল, বুজিছেনে? আমি এটা সৰুতে এটা পঢ়িছিলোঁ যে এটা চেফাৰ্ড মানে ভেড়া ৰখীয়া এটাই গাঁৱত ভেড়া ৰখি থাকে, ৰখি থাকি পেলাই সি চিঞৰ বাখৰ কৰে, এই বাঘ আহিছে, বাঘ আহিছে বুলি। চব গাঁৱৰ মানুহে লাঠি চাঠি লৈ যায় আৰু সি খুব হাঁহে, কেলে যে বাঘ অহা নাই, মানে ৰাইজক ঠগে মানে। কিন্তু এদিন সঁচাকৈ যেতিয়া বাঘ আহিলে, তেতিয়া ৰাইজে নগ'লে আৰু তাৰ কেইবাটাও ভেড়া মানে বাঘটোৱে খালে। এতিয়া অখিল গগৈ তেনেকুৱা হৈছে কথাটো, বুজিছে নাই? জেচিম আহমেদৰ সহযোগত ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।